হেল্ল' ষ্টুডেণ্টছ, তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে ডিগ্ৰীৰ বি এ ফৰ্থ ছেমিষ্টাৰৰ নিউ চি বি চি এছ চিলেবাছৰ অন্তৰ্গত এছামিজ এছ ই চি অৰ্থাৎ সৃজনীমূলক সাহিত্য ছাবজেক্টটোৰ পৰা এইবাৰ পৰীক্ষাত আহিবলগীয়া গোটেই কিতাপখনৰে কেইবাটাও গুৰুত্বপূৰ্ণ কমন ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। গতিকে তোমালোকে চিন্তা কৰিবলগীয়া অলপো বিষয় নাই, তোমালোকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা। এতিয়া মই তোমালোকক প্ৰথমটি প্ৰশ্নৰ পৰা আলোচনা কৰাই দিম, তোমালোকে অলপো চিন্তা নকৰিবা। তোমালোকক মই শ্বৰ্ট কুৱেশ্যনৰ পৰা আৰম্ভ কৰি পৰীক্ষাত আহিবলগীয়া গোটেই লং কুৱেশ্যন, 5 and 10 marks লং কুৱেশ্যন গোটেইখিনি আলোচনা কৰাই দিম। পৰীক্ষাত আহিবলগীয়া কেৱল কমন ইম্পৰ্টেণ্ট কুৱেশ্যনৰ এনচাৰখিনি মই প্ৰদান কৰিম, গতিকে অলপো চিন্তা নকৰিবা, ভিডিঅ'টো শেষলৈকে চাই যোৱা। তাৰ লগতে কেইটামান দৰকাৰী কথা আছে কৈ দিওঁ, চোৱা তোমালোকৰ পৰীক্ষাৰ কাৰণে খুবেই দৰকাৰী কথা। চোৱা তোমালোকে কৰা কমেণ্ট অনুসৰি মই ইতিমধ্যে তোমালোকৰ কাৰণে বি এ ফৰ্থ ছেমিষ্টাৰৰ পলিটিকেল ছায়েন্স অনাৰ্ছ জেনেৰিক এণ্ড ৰেগুলাৰ পাছকৰ ছাবজেক্টটোৰ মই ভিডিঅ' বনাই আপলোডো কৰিছোঁ। এইবাৰ পৰীক্ষাত আহিবলগীয়া কমন ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকে যিসকলে চোৱা নাই তোমালোকে চাই ল'বা, ডিছক্ৰিপশ্যনত মই লিংক দি দিম। গোটেই কমন ইম্পৰ্টেণ্ট প্ৰশ্ন আৰু তাৰ উত্তৰ আছে, চিন্তা নকৰিবা। লং কুৱেশ্যন, শ্বৰ্ট কুৱেশ্যন গোটেইখিনি আছে। তাৰপিছত মই তোমালোকক মানে পলিটিকেল ছায়েন্স, তাৰপিছত এডুকেশ্যন, মানে দুটাৰে দিছোঁ, চিন্তা নকৰিবা, ঠিক আছে। তোমালোকে মানে এডুকেশ্যনৰ লগতে পলিটিকেল ছায়েন্সৰো পাই যাবা, গতিকে চিন্তা নকৰিবা। তোমালোকে ডিছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি চাই ল'বা, গোটেই কমন ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰ পাই যাবা, ঠিক আছে। পলিটিকেল ছায়েন্স, এডুকেশ্যন এই দুয়োটা ছাবজেক্টৰে পাই যাবা, মানে দুয়োটা ছাবজেক্টৰ মানে অনাৰ্ছ জেনেৰিক আৰু পাছ কোৰ্চৰ ভিডিঅ' মই বনাইছোঁ। কেৱল এইবাৰ পৰীক্ষাত আহিবলগীয়া কমন ইম্পৰ্টেণ্ট প্ৰশ্ন আছে, তোমালোকে কৰা কমেণ্ট অনুসৰি মই তোমালোকৰ কাৰণে লৈ আহিছোঁ। চোৱা, গতিকে আজি আমি আলোচনা কৰিম এছামিজ এছ ই চি অৰ্থাৎ সৃজনীমূলক সাহিত্য। চোৱা, ইয়াৰ পৰা তোমালোকে 1 marks শ্বৰ্ট কুৱেশ্যনটো পাবা, তাৰ লগতে তোমালোকে 5 and 10 marks লং কুৱেশ্যন পাবা, আৰু তোমালোকে পৰীক্ষাত এটা কমন প্ৰশ্ন পাবা যে সৃজনীমূলক সাহিত্যৰ লগত জড়িত কিছুমান বিষয় আলোচনা কৰা, অৰ্থাৎ সৃজনীমূলক সাহিত্য ৰচনাৰ ক্ষেত্ৰত এগৰাকী লেখকৰ কি কি মানে মানে যোগ্যতা থাকিব লাগে, ঠিক আছে। গতিকে এই প্ৰশ্নটো তোমালোকে পৰীক্ষাত পাবা, গতিকে 10 marks প্ৰশ্ন হিচাপে পাবা। গতিকে চিন্তা নকৰিবা, মই গোটেই আলোচনা কৰাই দিম। এতিয়া প্ৰথমটি প্ৰশ্নৰ পৰা আলোচনা কৰাই দিম, আৰু চিন্তা নকৰিবা, মই প্ৰশ্নৰ উত্তৰো পঢ়ি দিম যাতে তোমালোকে স্পষ্টকৈ বুজি পোৱা, যাতে তোমালোকৰ এনচাৰখিনি মনত থাকক, যাতে পৰীক্ষাত তোমালোকে লিখিব পাৰিবা। আৰু তোমালোকে যদি পাৰা সকলোকে শ্বেয়াৰ কৰি দিবা, হা, তোমালোকে কৰা কমেণ্ট অনুসৰি মই তোমালোকৰ কাৰণে ভিডিঅ'বোৰ লৈ আহি আছোঁ, গতিকে পাৰিলে সকলোকে শ্বেয়াৰ কৰি দিবা। চোৱা, এতিয়া আমাৰ প্ৰথমটি প্ৰশ্ন হৈছে, চ' মই পঢ়িও দিম যাতে স্পষ্টকৈ বুজি পোৱা, সৃষ্টিকৰ্মৰ সৈতে জড়িত হৈ থকা কাৰ্য দুটা কি কি। চোৱা, মানে সৃষ্টিকৰ্মৰ সৈতে জড়িত হৈ থকা কাৰ্য দুটা হৈছে স্মৃতি আৰু মনোযোগ, ঠিক আছে, মনত ৰাখিবা, স্মৃতি আৰু মনোযোগ, মানে সৃষ্টিকৰ্মৰ সৈতে জড়িত হৈ থকা দুটা প্ৰধান বিষয়, স্মৃতি আৰু মনোযোগ। পৰৱৰ্তী প্ৰশ্ন, যে মনোযোগৰ সৈতে কাৰ সম্পৰ্ক আছে, পুৰণি কুৱেশ্যন পেপাৰত 1 marks প্ৰশ্ন হিচাপে আহিছিলে, যে মনোযোগৰ সৈতে কাৰ সম্পৰ্ক আছে, তোমালোকে এনচাৰত লিখিবা যে মনোযোগৰ সৈতে অভিৰুচি আৰু অনুৰাগৰ সম্পৰ্ক আছে, ঠিক আছে। পৰৱৰ্তী প্ৰশ্ন, সাহিত্যৰ প্ৰাণ কি, সাহিত্যৰ প্ৰাণ হৈছে ৰচনা, ঠিক আছে, মনত ৰাখিবা, সাহিত্যৰ প্ৰাণ হৈছে ৰচনা। এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ, আমাৰ পৰৱৰ্তী প্ৰশ্ন হৈছে, কল্পনাৰ কৰ্ষণৰ বাবে কিহৰ প্ৰয়োজন হয়। চোৱা, কল্পনাৰ কৰ্ষণৰ বাবে প্ৰয়োজন হয় চিন্তন আৰু মননৰ, ঠিক আছে, চিন্তন আৰু মননৰ প্ৰয়োজন হয়, কল্পনাৰ কৰ্ষণৰ বাবে প্ৰয়োজন হয় চিন্তন আৰু মননৰ। পৰৱৰ্তী প্ৰশ্ন, এই প্ৰশ্নটো তোমালোকৰ মানে ছেশ্যনেল এক্সামত আহিছিলে, তোমালোকক যেতিয়া মই আলোচনা কৰাই দি আছিলোঁ তোমালোকৰ কলেজৰ ছেশ্যনেলৰ প্ৰশ্নবোৰ, তেতিয়া তোমালোকক মই কৈছিলোঁ যে মানে একচুৱেলি এইটো মানে বেংগলী ঠাঁচৰ বাক্য, মনত ৰাখিবা, যে সকলেই কবি নহয়, মানে সকলেই কবি নহয়, মানে কিছু কিছুহে কবি, কেও কেও কবি। কথাষাৰ কোনে কৈছিলে, কথাষাৰ কৈছিলে জীৱনানন্দ দাসে, ঠিক আছে, জীৱনানন্দ দাসে কৈছিলে। পৰৱৰ্তী প্ৰশ্ন, কল্পনা মানে মানুহলৈ সৰ্বোত্তম উপহাৰ বুলি কোনে কৈছিলে, কবি ৱৰ্ডছৱৰ্থে কৈছিলে, মনত ৰাখিবা দেই। চোৱা, প্ৰশ্নটো তোমালোকৰ পুৰণি কুৱেশ্যন পেপাৰটো আহি গৈছিলে 1 marks প্ৰশ্ন হিচাপে। এতিয়া আমি আহিছোঁ আটাইতকৈ দৰকাৰী প্ৰশ্ন, 10 marks লং কুৱেশ্যন, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, তোমালোকৰ ছিলেবাছৰ লগত জড়িত, তোমালোকৰ ছিলেবাছৰ লগত জড়িত আটাইতকৈ দৰকাৰী প্ৰশ্ন, যে সৃষ্টিশীল সাহিত্যৰ লগত জড়িত প্ৰশ্ন, সৃষ্টিশীল সাহিত্যৰ লগত জড়িত প্ৰশ্ন তোমালোকে কুৱেশ্যন পেপাৰ পোৱাৰ লগে লগে এটা প্ৰশ্ন পাবাই লং কুৱেশ্যন। সৃষ্টিশীল সাহিত্য ৰচনাৰ বাবে মানে লেখকে প্ৰয়োজনীয় যোগ্যতা
আহরণ করবলে কি কি করব লাগে তোমালে এনসার তো তোমালে ধুনিয়াক লিখিবা মানে দেখাই দিয়ে আসো দুটা পেরেগ্রাফত আছে লং কোয়েশন এটা মানে তোমালোক অল্প মানে বুঝাই দিয়ে আসো যাতে তোমালোক সুবিধা হোক যাতে তোমালে বুঝি পো চা সৃষ্টিশীল সাহিত্য মানে কি তা এইটা বুঝাই দিও সৃষ্টিশীল সাহিত্যর অর্থ কি হয় চা তোমালে মনত রাখিবা সৃষ্টিশীল সাহিত্য হয়েছে কবিতা গল্প বা চুটি গল্প উপন্যাস নাটক প্রবন্ধ এইবোৰক মানে সৃষ্টিশীল সাহিত্য শ্রেণীত ধরা হয় অর্থাৎ সৃষ্টিশীল সাহিত্য রচনার বাবে মানে লেখকে প্রয়োজনীয় যোগ্যতা আহরণ করবলৈ হলে নিরন্তর মানে সাধনা অব্যাহত রাখিব লাগিব তেও অনুশীলন করিব লাগিব লেখকে কি করিব লাগিব প্রয়োজনীয় যোগ্যতা আহরণ করবলৈ হলে তেও মানে অনুশীলন করিব লাগিব তেও কবিতা হোক গল্প হোক উপন্যাস হোক মানে চুটি গল্পর কথাই হোক বা নাটকেই হোক প্রবন্ধই হোক তেও সেইবোৰ মানে সৃষ্টিশীল সাহিত্য মানে রচনা করবলৈ হলে তেওঁৰ মানে অনুশীলন লাগিব ঠিক আছে আর সেই বিষয়ত তেওঁৰ মানে দক্ষতা থাকিব লাগিব তেওঁৰ মানে মানে পারগত হব লাগিব তেওঁৰ দক্ষতা থাকিব লাগিব তেওঁৰ মানে অনুশীলন থাকিব লাগিব সেই বিষয়ত তেতিয়াহে তেওঁ মানে সেই বিষয়ত পারগত হব পাৰিব গতিকে মানে সৃষ্টিশীল সাহিত্য রচনার ক্ষেত্রত লেখক এগৰাকীৰ মানে এইবোৰ প্রয়োজনীয় যোগ্যতা থাকিব লাগিব মনত রাখিবা গতিকে তোমালোকে এই গোটেই প্যারাগ্রাফটো লিখিবা শেষলৈকে ঠিক আছে আর তোমালোকে লং কোয়েশন পাবা 5 বা 10 মার্কসর প্রশ্ন হিসাবে তোমালোকে এই পাবাই গতিকে দরকারী প্রশ্ন হয় মই তোমালোক আলোচনা করাই দিয়ে আছো আর সৃষ্টিশীল সাহিত্যর জড়িত প্রশ্ন পাবা আকো কই দিছো এটা পরবর্তী প্রশ্ন নতুন সৃষ্টি প্রয়াসী সকলের কারণে নতুন সৃষ্টি প্রয়াসী সকলের কারণে মানে পুনর লেখন এক অতি গুরুত্বপূর্ণ শর্ত চা প্রশ্নটা কি কৈছে ভালকে চা যে নতুন সৃষ্টি প্রয়াসী সকলের মানে নতুন কিবা রচনা করা মানে কবি সকলের কথা কব পারে ঠিক আছে বা লেখক নতুন মানে লেখক সকলের কথা উল্লেখ করেছে যে তেওঁলোকৰ কারণে মানে পুনর লেখন এক অতি গুরুত্বপূর্ণ শর্ত তথা বিষয় কিয় চা নতুন সৃষ্টি প্রয়াসী সকলের বা নতুন সৃষ্টিকারী সকলের মানে নতুন মানে যিবোৰ মানে গল্পকার আছে উপন্যাসিক আছে নাট্যকার আছে তেওঁলোকৰ কারণে মানে পুনৰ লেখন কিয় গুরুত্বপূর্ণ শর্ত বা বিষয় কিয়নো মানে তেওঁলোকে কি করে যে তেওঁলোকে কিবা এটা বিষয়ের উপর লিখিলে সেই বিষয়ত মানে তেওঁলোকে মানে নিজেই সমালোচকর দৃষ্টিরে চায় তথা মানে তাত কি করে অপূর্ণতাবোৰক মানে পূর্ণতা প্রদান করবলৈ মানে তেওঁলোকে চেষ্টা করে তার লগতে মানে মানে সৃষ্টিশীল সাহিত্যৰ তেওঁলোকৰ দক্ষতা থাকিব লাগিব কত মানে তেওঁলোকে মানে দাড়ি কমা ব্যৱহাৰ কৰিব লাগিব সেই ক্ষেত্ৰতো তেওঁলোকৰ জ্ঞান থাকিব লাগিব শব্দৰ ক্ষেত্ৰত তেওঁলোকৰ জ্ঞান থাকিব লাগিব অৰ্থৰ ক্ষেত্ৰত তেওঁলোকৰ জ্ঞান থাকিব লাগিব তোমালোকে চিন্তা নকৰিবা তোমালোকে এই গোটেই দফাটো লিখি দিলে তোমালোকৰ এনচাৰটো সম্পূৰ্ণ হৈ যাব আৰু 5 মাৰ্কছৰ কাৰণে একদম পাৰফেক্ট এনচাৰ মই তোমালোকৰ কাৰণে এনচাৰবোৰ কমাই লৈ আহিছোঁ যাতে তোমালোকে সোনকালে মুখস্থ কৰিব পাৰা পৰীক্ষা আহি পাইছে তোমালোকৰ গতিকে তোমালোকে এইখিনি মুখস্থ কৰিবা তাৰপিছত অন্তিমটো প্ৰশ্ন আৰু এই প্ৰশ্নটো তোমালোকে পৰীক্ষাত পোৱাৰ সম্ভাৱনা বেছি আছে চোৱা সৃষ্টিশীল সাহিত্যত অনুকরণের স্থান অনুকরণ মানে আমি যে ফলো করু ঠিক আছে অনুকরণের স্থান সন্দর্ভত আলোচনা করা অনুকরণ হয়েছে সৃষ্টিশীল প্রক্রিয়ার একটা অংশ মানে অনুকরণ হয়েছে সৃষ্টিশীল প্রক্রিয়ার লগত জড়িত একটা অন্যতম কৌশল ঠিক আছে কৌশল মানে অনুকরণে নতুন লেখকর ভাব শৈলী আঙ্গিক আদিত মানে আদির প্রতি মানে সজাগ করে তোলে মানে নতুন যখন লেখক আছে বা নতুনক যিবোৰ মানে লেখক মানে তেওঁলোকৰ রচনাসমূহ সৃষ্টি করেছে মানে সেই লেখকসকলৰ মানে ভাব রচনার শৈলী আঙ্গিক আদির প্রতি কি করে তেওঁলোকক মানে সজাগ করে তোলে ঠিক আছে মনত রাখিবা অনুকরণে মানে নতুন লেখকর ভাব শৈলী আঙ্গিক আদির প্রতি সজাগ করে তোলে তেওঁলোকক উপযুক্ত অনুকরণে মানুহক সফলতার দিশলৈ অগ্রসর হওয়াত সহায় করে মন রাখিবা অনুকরণ মানে হৈছে মানে এগৰাকী লেখকে মানে কি করে কোনো এটা বিষয় ভালদরে চালি জারি চায় সেই বিষয়টির উপর মানে পুনের আলোকপাত করে তথা পুনের নিজের দৃষ্টিভঙ্গি মানে দাঙি ধরে সেই বিষয়টির উপরতে সেই একে বিষয়টির উপরতে আর এইটা কিহর কারণে সম্ভব হয়ে উঠে এইটা সম্ভব হয়ে উঠে অনুকরণের কারণে ঠিক আছে অনুকরণের ফলস্বরূপে এইটা সম্ভব হয়ে উঠে মনত রাখিবা গতিকে সৃষ্টিশীল সাহিত্যত অনুকরণের এক বিশেষ স্থান আছে
তোমালোকক মই যিটো এনসার দিছো তোমালোকে এই এনসারটো লিখিবা মই কেবল তোমালোকক বুঝাই দিছো গডিকে তোমালোকক মই গুটেই মানে লেসনবোৰ আলোচনা কৰাই দিলু ইয়াৰ পিছত মই তোমালোকক কাৰণে আৰু এটা ভিডিও বনাম পার্ট 2 ঠিক আছে পার্ট 2 ত মই তোমালোকক মানে পৰীক্ষাত আহিবলৈ আৰু কেইবাটাও মানে কমন ইম্পৰটেন্ট প্ৰশ্ন দি দিম গডিকে তোমালোকক মই দুটা ভিডিওটোতে মানে দুটা ভিডিওৰ জৰিয়তেই মানে মই গুটেই এসামিস এসইসি অৰ্থাৎ মানে সৃষ্টিশীল মানে সাহিত্যৰ গুটেই মানে প্ৰশ্নৰ উত্তৰ অৰ্থাৎ মানে সৃষ্টিশীল বা সৃজনীমূলক একে হয় কনফিউজ নহবা ঠিক আছে একে হয় মানে সৃজনীমূলক সাহিত্যৰ মানে গোটেই কিতাপখনতে কমন ইম্পৰ্টেণ্ট প্ৰশ্ন মই দি দিম মানে দুটা ভিডিঅ'তে ঠিক আছে দুটা ভিডিঅ'ৰ জৰিয়তে পাই যাবা আজি মই গোটেই আলোচনা কৰাই দিলোঁ তাৰপিছত মই আৰু এটা ভিডিঅ' বনাম য'ত তোমালোকে আৰু কেইটামান কমন ইম্পৰ্টেণ্ট প্ৰশ্ন পাবা ঠিক আছে দুটা ভিডিঅ' চালে তোমালোকৰ হৈ যাব তাৰ লগতে তোমালোকক মই ডিছক্ৰিপশ্যনত এডুকেশ্যন পাছ কৰ্চৰ লিংক আৰু পলিটিকেল ছায়েন্স পাছ কৰ্চৰ লিংক দি দিম তোমালোকে চাই ল'বা তাতে গোটেই কিতাপৰ কমন ইম্পৰ্টেণ্ট প্ৰশ্ন আছে উত্তৰো আছে গোটেই উত্তৰ দিয়া আছে চিন্তা নকৰিবা ভালদৰে চাবা সকলোৰে ভাল হ'ব অলপো চিন্তা নকৰিবা ভালদৰে পৰীক্ষা দিবা আৰু তোমালোকে মানে এনচাৰ অলপো এৰি নাহিবা কিবা হ'লেও বনাই লিখি আহিবা মাৰ্কছ পাবা এইখিনি মনত ৰাখিবা ঠিক আছে গতিকে একো এৰি নাহিবা আৰু তোমালোকে পাৰিলে সকলোকে শ্বেয়াৰ কৰি দিবা তোমালোকক মই পৰীক্ষাৰ কাৰণে দৰকাৰী গোটেই কথা কৈ দিছোঁ কেনেকৈ লিখিব লাগে তোমালোকৰ যাতে সকলোৰে ভাল হওক ঠিক আছে আৰু তোমালোকে পাৰিলে সকলোকে শ্বেয়াৰ কৰি দিবা তোমালোকৰ চিনাকিবোৰক ক্লাছমেটবোৰক সকলোকে শ্বেয়াৰ কৰি দিবা আৰু তোমালোকৰ কাৰণে মই পৰৱৰ্তী ভিডিঅ'বোৰ লৈ আহি থাকিম গতিকে পাৰিলে সকলোকে শ্বেয়াৰ কৰি দিবা গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ ভিডিঅ'টো আজি আমি ইয়াতে সামৰিছোঁ।